জুবিনদাৰ খেক দেখা, জুবিনদাক খেক কৰিলোঁ আৰু আজি পিছত নাপাম চাগে। গাইজ আমাৰ পাপন দাও আহিছে, চক। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। আপোনালোকৰ ভাই আহি গ'ল আজি ভিডিঅ' লৈ। আজি মই গৈ আছোঁ জুবিনদাৰ বনাবৰ যোনটো হেৰি বনোৱা যাব, শ্ৰদ্ধাঞ্জলি তেখেতৰ আজি খেক দেখা হ'ব, মানে তেখেতৰ অন্তিম সংস্কাৰটো তাতে কৰা হ'ব। তালৈকে গৈ আছোঁ গাইজ, মই গৈ আছোঁ। এই দাদা আছে মোৰ লগত। জুবিনদা আমাৰ 7টা মানত GMCHত গ'ল পষ্টমৰ্টমৰ কাৰণে, তাৰপিছত ইয়ালৈকে আহিব। তো আমি আগতে গৈ পাম, যিহেতু হাইৱে বন্ধ আছে আজি। অলপ গাইজ আপোনালোকে চাই থাকক, যিমানখিনি পাৰিম মই আপোনালোকক ভিডিঅ'টো দেখাই থাকিম। অ'কে গাইজ, মই আহি পাইছোঁ, অলপ দূৰত আছোঁ। চাওক কিমান জুবিনদাৰ ফটো লগোৱা গৈছে, বেনাৰ কিমান লগোৱা, ইমান ধুনীয়াকৈ, ইমান গাড়ী মানুহ। অ' মাই গড, কি ক'ম আপোনাক। চাওক গাইজ, মই গৈ আছোঁ, গাড়ী বহুত দূৰত ৰাখিছোঁ, খোজকাঢ়ি গৈ আছোঁ। এইটো ৱাছৰুম বনাইছে লেডিছৰ কাৰণে, জেণ্টছৰ কাৰণে, মানে সুবিধাবিলাক দিছে। পানীৰ কোনো কমি নাই, পানী এভেইলেবল পূৰা দিছে। চাওক চব পানী লৈ থিয় হৈ আছে, দেখিছেনে আপুনি? চব ফ্ৰী পানী, 1 টকাও দিব নালাগে পানীৰ কাৰণে, মানে বহুত সুবিধা। মই এতিয়া ভিতৰত যাম গাইজ। চাওক ভিতৰত যাবৰ কাৰণে লাইন ধৰিছোঁ মই, কেনেকৈ ভিতৰত যাব লাগে, কিমান মানুহ আহিছে আপোনালোকক মই দেখাম। পাগলা হৈ যাব, ইমান মানুহ। অ' মাই গড, মানে ভাবিব নোৱাৰি। দেখিছে গাইজ, পাপন দাও খোজকাঢ়ি গৈ আছে বহুত দূৰৰ পৰা। একচুৱেলি গাড়ী বহুত দূৰত ৰাখিবলৈ ব্যৱস্থা হৈছে, কাৰণ বহুত গাড়ী আহিছে ন। তো চাওক ময়ো খোজকাঢ়ি গৈ আছোঁ পাপন দাৰ লগত একেলগত, মজাকৈ। গাইজ চাই থাকক। চাওক গাইজ, এতিয়া মানে জুবিনদা আহি পাব পিছত। চাওক কিমান ৰেলী, ইমান গাড়ী আহিছে গাইজ। আপোনালোকে ভাবি আছে মই অকল ফেচটো দেখাই আছোঁ, ভইচ দিয়া নাই। ভইচ দিব নোৱাৰোঁ গাইজ, মায়াবিনী বাজি আছে, কপিৰাইট আহি যাব। এইবিলাক চব হ'ল ৰেলীৰ বাইক, ৰেলীৰ বাইক। চাওক কিমান আহিছে। কিমান ভিৰ গাইজ, দেখিছেনে কিমান মানুহ। এই আগত গৈ আছে, জুবিনদা তাতে আছে। এই এম্বুলেঞ্চটো কিমান ধুনীয়াকৈ সজাইছে আৰু কিমান মানুহ। চাওক এই মাজতে মই আছোঁ গাইজ, আপোনালোকৰ কাৰণে ভিডিঅ' লৈ আছোঁ। জুবিনদা কিমান মানুহে মাতি আছে, দেখিছে? যদি জুবিনদা একবাৰ উঠি কৈ দিলা হয়, মই আহিছোঁ, গান গাম ৰ। চাওক মানুহ কেনেকৈ পাহাৰত উঠি কিমান ৰিক্সিত আছে, মানে আজি জুবিনদাক খেক দেখা চাবলৈ। চব দেখিছেনে আপোনালোকে কেনেকৈ, কিমান কষ্ট কৰি কিমান মানুহ আহিছে এই ৰ'দত, গছত উঠি হ'লেও জুবিনদাক চাই আছে। কাৰণ আজিয়ে দেখা পাব, আজিৰ পিছত আৰু দেখা নাপাব নহয়, মনতে থাকিব খালি। চবৰে মন আছে মানে একবাৰ জুবিনদাক চাবলৈ। কি কৰিব মানে, জুবিনদাক মানে হেৰুৱাব মন নাই কাৰো, মানে জুবিনদাক আমাৰ লগত ৰাখিব মন আছে। ইমান মানুহ, লাখ লাখ মানুহৰ হেঁপাহ, জুবিনদাক একবাৰ চাম, জুবিনদাক একবাৰ দেখা পালে, জুবিনদাক একবাৰ মনটো ভাল লাগিব, মানে চবেই চাবৰ কাৰণে কেনেকৈ কষ্ট কৰিছে চাওক। চবতে মায়াবিনী, চবেই গাই আছে, ভাবি আছে আমাৰ জুবিনদা যদি একবাৰ আৰু আহি যায়, উঠি যাওক, নাজানো কি হ'ব।
কিন্তু আমাৰ জুবিন দা উঠি যোৱা নাই বাৰু। তো এতিয়া জুই দি দিয়া হৈছে, মায়াবিনী বাজি আছে, এফালে জুই জ্বলি আছে। কিমান মানে বেয়া লাগিছে মই ক'ব নোৱাৰোঁ আপোনালোকক। চাওক মানে অলমষ্ট জ্বলি গ'ল কেক, আৰু জুবিন দাৰ স্মৃতি থাকি যাব আমাৰ তাতে। জুবিন দা আমাক এৰি গুচি গ'ল, কিন্তু আমি জুবিন দাক কেতিয়াও পাহৰিব নোৱাৰোঁ। দেখিছেনে গাইজ, কেনেকৈ মানুহ বেনাৰৰ ওপৰত গছত কিমান কষ্ট কৰি মানে নিজৰ হেঁপাহ জুবিন দাক একবাৰ চাবলৈ। দেখিছেনে এই গৰমত ইমান গৰম আছে, তথাপি মানুহ ইমান কষ্টকৈ জুবিন দাক চাবলৈ জ্বলি শেষ হ'ল চিতা, তথাপি মানুহ ৰৈ আছে। কি ক'ম গাইজ, বহুত দুখ লগা কথা। কিন্তু এইটো জুবিন দাৰ শেষ ব্লগ হ'ব। ইয়াৰ পিছত আৰু মোৰ চেনেলত জুবিন দাৰ ব্লগ নাহিব, কাৰণ নতুন গান নতুন কিবা আহিছে বুলি মই ক'ব নোৱাৰিম, ব্লগ বনাব নোৱাৰিম, কাৰণ জুবিন দা আমাৰ লগত নাই এতিয়া। তো শেষ দেখা আৰু লাষ্ট ব্লগ জুবিন দাৰ। ইয়াৰ পিছত মই জুবিন দাৰ কিবা নতুন আহিছে, গান আহিছে বা ফিল্ম আহিছে বুলি কি ব্লগ বনাব নোৱাৰিম গাইজ। তো মোৰ চেনেলত আৰু জুবিন দাৰ ব্লগ নাহিব, আজিৰ পৰা ফুল ষ্টপ লাগি গ'ল গাইজ। কিমান দুখ লাগিছে আপোনালোকক ক'ব নোৱাৰোঁ, কাৰণ জুবিন দাক মই বহুত ভাল পাওঁ। কিন্তু জুবিন দাৰ ৰৈ ৰৈ বিনালেখন চাবলৈ কোনেও নাপাহৰিব দেই, চাই ল'ব, কাৰণ জুবিন দাৰ এইটো লাষ্ট মুভি, আৰু মুভি নাহে জুবিন দাৰ। জি গাইজ, জুবিন দাৰ মোৰ চেনেলত শেষ ব্লগ, আৰু আজিৰ পিছত জুবিন দাৰ গান আহিল বা ফিল্ম আহিল বুলিকে নতুন ব্লগ আপলোড নহ'ব। আজিয়ে যি দিলোঁ, যি দিম, এতিয়া মানে আপোনাৰ শ্ৰদ্ধাঞ্জলিৰ পৰা শ্মশানৰ পৰা মানে হেৰি কৰি লাষ্টত গৈ আছোঁ। তো গাইজ আপোনালোকে জুবিন দাৰ শেষ ব্লগটো নিশ্চয় চাব। তাৰপিছত আৰু মোৰ চেনেলত এনেকৈ একো নাহিব, ঠিক আছে গাইজ। তো আপোনালোকে চাই থাকক। বহুতে বেয়া লাগিছে আজি আমাৰ জুবিন দা মনত সদায় থাকিব, যিমান যি নহওক কিয় আছে, সদায় থাকিব। আমাৰ লগত নাথাকিব, কিন্তু মনত সদায় থাকিব, ঠিক আছে। জয় অসম, জয় জুবিন দা।